কসবাড়ি মহতাহি পৰছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱা কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মহতা জনায় আছো এটা ব্ৰেকিং নিউজ পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগৰি পতৰা প্ৰদান কৰা হৈছে আগজাননী প্ৰদান কৰা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা কিয়নো 30 এপ্ৰিললৈ হ'ব ৰাজ্যত প্ৰবল বৃষ্টিপাত কোন জিলাত হ'ব কোন জিলাত সেই সতর্কবাণী দিয়া হয়েছে 30 এপ্রিললৈ কোন জিলা ধারাকার বরষুণের সম্ভাবনা আছে খিলা বৃষ্টির সম্ভাবনা আছে দুহার সম্ভাবনা আছে তার সবিশেষ ভিডিওটি জানাই আছো এই মুহূর্তে জানাই আছো এটা ব্রেকিং নিউজ 30 এপ্রিললৈ হব রাজ্যত প্রবল বৃষ্টিপাত আর 30 এপ্রিললৈ কোন কেইখন জিলাত সেই বৃষ্টিপাতর বরষুণের বজ্রপাতর সতর্কবাণী জারি করা হয়েছে বতর বিজ্ঞান কেন্দ্র জারি করেছে সেই আগজননী আৰু এই কেইখন জিলাত হ'ব ধুবুৰী কোকৰাঝাৰ চিৰাং বঙাইগাঁও গোৱালপাৰা বৰপেটা বাক্সা নলবাৰী কামপুৰ লগতে দৰং ওদালগুৰি শোণিতপুৰ বিশ্বনাথ ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া ডিমা হাজাওকে ধৰি কাছাৰ কৰিমগঞ্জ কাৰ্বি আংলঙতো প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে এই মুহূৰ্তত জনাই আছো ডাঙৰ খবৰ কাছাৰ কৰিমগঞ্জ কাৰ্বি আংলঙতো বৰষুণৰ সম্ভাৱনা আছে অহা 30 এপ্ৰিললৈ ৰাজ্যখনৰ এই কেইবাখনো জিলাত হ'ব প্ৰবল বৃষ্টিপাত লগতে খিলা বৃষ্টি হ'ব বজ্ৰপাতৰ সম্ভাৱনা আছে বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগলি বতৰা প্ৰদান কৰা হৈছে আন এটা খবৰ হৈছে কংগ্ৰেছ অধ্যক্ষৰ এক আপত্তিজনক মন্তব্য কৰিছে কংগ্ৰেছৰ এজন অধ্যক্ষই এক আপত্তিজনক মন্তব্য কৰিছে কি মন্তব্য কৰিছে এই অধ্যক্ষজনে আপোনালোকক জনাবলৈ চেষ্টা কৰিছো বিষাক্ত খাপৰ দৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বুলি কংগ্ৰেছৰ অধ্যক্ষই এক মন্তব্য কৰিছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে ব্যক্তিগত আক্ৰমণ কৰি কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বিষাক্ত খাপৰ সৈতে তুলনা কৰিছে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এই বিতৰ্কিতমূলক মন্তব্যটো আগবঢ়াই নিৰ্বাচনমুখী কৰ্ণাটকৰ কালাবুৰাগীত অনুষ্ঠিত এক অনুষ্ঠানত এখন নিৰ্বাচনী জনসভা সম্বোধন কৰি খাৰ্গেই কয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিষাক্ত খাপৰ দৰে আপুনি ইয়াক বিষাক্ত বুলি গণ্য কৰক বা নকৰক কিন্তু খোৱাত ললাই মৰি যাব কংগ্ৰেছৰ বৰ্ষীয়ান নেতাগৰাকী এই মন্তব্যত স্বাভাৱিকতে অসন্তুষ্ট হৈ পৰিছে বিজেপি দল এই মন্তব্যই বিবাদ সৃষ্টি কৰাৰ কিছু সময় পিছতেই তেওঁ এই সন্দৰ্ভত নিজৰ স্পষ্টীকৰণ প্ৰকাশ কৰে তেওঁ কয় এই মই তেওঁৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে এইদৰে কোৱা নাই মই ব্যক্তিগত মন্তব্য প্ৰদান নকৰোঁ মোৰ কোৱাৰ উদ্দেশ্য হ'ল তেওঁৰ চিন্তাধাৰা খাপৰ দৰে যদি চেলেকাৰ চেষ্টা কৰে তেন্তে মৃত্যু নিশ্চিত বুলি এনেধৰণৰ কেইটামান মন্তব্য কৰিছে আপত্তিজনক মন্তব্য কৰাৰ পিছত স্পষ্টীকৰণ দিলেও বিজেপিয়ে বিষয়টোক লৈ কংগ্ৰেছ দলক সমালোচনাৰ লক্ষ্য কৰি লোৱা দেখা গৈছে